চৰাইদেউ আত্মাৰ সদগতি কামনা কৰিছোঁ। পৰিয়ালবৰ্গক শোকসন্তপ্ত পৰিয়ালৈ গভীৰ সমবেদনা জ্ঞাপন কৰি তেওঁলোকৰ নীতি নিয়মৰ যিখিনি আছে কৰিবৰ ব্যৱস্থা কৰিছোঁ। গোটেই ব্যৱস্থাটো তদন্ত চলি আছে, ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ পুনৰ সংগঠিত হ'ব নোৱাৰে তাৰ কাৰণে এইটো আমাৰ মন্ত্ৰী অশোক সিঙলাঙে যিটো তদন্ত দিছে ষ্ট্ৰিক্টলি হ'ব লাগে আৰু ভাল ধৰণে বেষ্ট কোৱালিটি কাম হ'ব লাগিব। যদি ক'ৰবাত আখুৱা থাকি গৈছে এইখিনি দূৰ কৰি দৰকাৰ হ'লে ৰিপ্লেচ কৰিব লাগিব, এনেকুৱা ধৰণৰ ইনষ্ট্ৰাকশ্যন আহিছে। যদি থিকনেছটো কম আছে, এনেধৰণৰ প্ৰেছাৰত যদি এনেকুৱা থিকনেছে কাম নকৰে, আৰু যদি এতিয়া 15টো যদি 20 বা 25 কৰিবলগীয়া হয় সেইখিনিলৈকে কৰিব, গতিকেলৈ জাইকা বা গেমন যি কনষ্ট্ৰাকশ্যন গ্ৰুপ তেওঁলোকৰ টেকনিকেলি ষ্টাফখিনি ভাল কাৰণে এনে চোৱাব লাগে, গতিকেলৈ এইখিনি যাতে পূৰ্বতো ঘটিছে বোলে এনেকুৱা ঘটনা। কিন্তু আমি ডিজাষ্টাৰ মেনেজমেণ্টৰ ফালৰ পৰা মৃতকৰ পৰিয়ালক আমি এনেকুৱা দুৰ্ঘটনা ঘটিলে 2,00,000 টকা আমি লগে লগে দিওঁ। আজি তাৰিখত ভিতৰত তেখেতক 2,00,000 টকা পৰিয়ালটো কিছু সকাহ পাবৰ কাৰণে আমি দিম, আৰু ইঞ্জিয়ৰ্ড হ'লে আমি 10,000 টকা দিওঁ যিসকলে দুখ পাইছে, আৰু ইউটেনচিয়েলৰ কাৰণে আমি 22 ঘৰ মানুহক আমি 5,000 কৰি কাপোৰ কানি বাচন বৰ্তনৰ কাৰণে দিওঁ। ইমিডিয়েট একাউণ্টটো দিবলৈ কৈছোঁ, বেংক একাউণ্ট প্ৰতিটো পৰিয়ালক দিম। আৰু খোৱা বোৱা যি শিবিৰ পাতিছে যিমান দিনলৈকে থাকে তেওঁলোকৰ ইতিমধ্যে আমাৰ ইয়াতে ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰ লগতে আছে, সকলো যোগাৰ কৰিবৰ কাৰণে আমাৰ ডিজাষ্টাৰ মেনেজমেণ্ট পৰা তেওঁলোকক আমি কৈছোঁ আৰু কৰিছোঁ, সকলো সহায় কৰিছে ৰাইজ। 22টা বুলি এতিয়া মই তথ্য এটা আহিছে প্ৰাথমিক কৈছোঁ, ইঞ্জিয়ৰটো 75 ক'লে প্ৰথমে, আৰু ইঞ্জিয়ৰ ইমান হোৱা নাই, ক্ষতি হৈছে সৰু সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকক আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকলো আহিছে, তেওঁলোকো চাইছে খোৱা বোৱা যাতে কোনো অসুবিধা নহয়। চিকিৎসা টীমো আছে ইয়াত গোটেইখিনি, আমি সম্পূৰ্ণ টেক কেয়াৰ লৈছোঁ যাতে তেওঁলোকে পুনৰ ইয়াত যাতে নিজৰ ঘৰলৈ উভতি আহিব নোৱাৰে আহিব পাৰে তাৰ কাৰণে তাৰলৈকে আমি চাম। গতিকে গৃহ নিৰ্মাণৰ কাৰণে আমি সদ্যহতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যিহেতু আজি তেখেতে জৰুৰী কামত দিল্লীত আছে, অহাৰ লগে লগে আমি কথা পাতিম, স্পেচিয়েল পেকেজ ফাণ্ড এটা আজি আমি তেওঁলোকক দিব পাৰোঁ, আৰু এই GMDA আৰু জাইকা বা যেমন তেওঁলোকেও সহায় কৰিব লাগিব এইখিনি তাতে ঘৰখিনি। মই দেখিছোঁ কিন্তু কিবা টেকনিকেলি এক্সপাৰ্টে এইবিলাক মই কৈ আছোঁ যে এক্সপাৰ্টসকল আৰু আমি যিহেতু ইয়াতে ইঞ্জিনিয়াৰ নিযুক্তি থাকে তেওঁলোকে এইবিলাক ভালকৈ চাব লাগে, তেওঁলোকে এটা যেতিয়া চাৰ্টিফাই নকৰে অ'কে নকৰে তেতিয়ালৈকে এইবিলাক চালু নহয়, কিন্তু তেওঁলোকে চালু দিছে। গাফিলতিটো হ'ব পাৰে, এইটো ইনকোৱাৰি লাই যাব, এতিয়া ইতিমধ্যে তদন্তটো দিছে। মই ভুল এই যে যিটো ৱেল্ডিংটো কৰিব দিছে প্লেটটো ওলাই আহিলে সেইটোত যিটো ক্লিপ লগাই ক্ৰছ মাৰি ৱেল্ডিং কৰিব লাগিছিলে সেইটো নকৰাৰ কাৰণে এইটো ভুল এটা হৈ গৈছে তেওঁলোকৰ, কিন্তু এইটো অকল সামান্য ৱেল্ডিং কৰি ৰাখি দিয়াটো এনেকুৱা ৱেল্ডিং কৰিও ভালকৈ ৰাখিব পাৰে কিন্তু সেইটো প্ৰপাৰ হ'ব লাগে, ক্ৰছ পিন ক্ৰছ পইণ্ট এনেকুৱা ধৰণৰ কিছুমান থাকে টেকনিকেলি জানিব গোটেই কথাখিনি, সেইখিনিত অকণমান থকাৰ কাৰণে হয়তো এনেকুৱা হৈছে আজি তাৰিখত, মানুহ আগতে হৈছে বুলি কৈছে। গতিকে আমি ভৱিষ্যতে এনেকুৱা যাতে হ'ব নোৱাৰে তাৰ কিন্তু পূৰা কেয়াৰ ল'ব লাগিব, আৰু আমিও নিজে ডিপাৰ্টমেণ্টে এইখিনি কথা আমি পূৰা লৈছোঁ। ডেড বডি আহিছে, হ'ব তেওঁক আমি কথা পাতিম, আজি বহিমগৈ, তেওঁক ক'ম যে এইটো ভালকৈ চোৱা চিতা কৰিব লাগিব আৰু প্ৰজেক্টটো যাতে ৰাইজেও পানীও খাব লাগিব আৰু এইটো যাতে নিখুঁতভাৱে হয়, কোনো আখুৱা যাতে নাথাকে, আখুৱা মুক্ত যাতে কাৰো যাতে ভৱিষ্যতে গাফিলতি নহয় তাৰ কাৰণে আমি গভৰ্মেণ্টে পূৰা ষ্ট্ৰিক্টলি চাম। ঠিক আছে, তেওঁলোকৰ নিশ্চয় তদন্ত হ'লে আউটলৈ আহিব, তেওঁলোকে কেনেধৰণে অ'কে চাৰ্টিফাই কৰিলে NOC দিলে এনেকুৱা ধৰণৰবোৰ চাব, যিহেতু তদন্ত দিছে ঘোষণা হৈছে।